গোলাঘাটৰ কাকজানত ভয়ংকৰ বান। বৃহস্পতিবাৰে নিশা কাকজান নদীৰ পানী লৈ সংহাৰি ৰ'ল। নিশা বানত পানীৰ মাজত আবদ্ধ হৈ পৰে আঠটা পৰিয়াল। বানত আবদ্ধ হৈ পৰা কাকজান দগাঁৱৰ পৰিয়ালকেইটাক এজিআৰএ বাহিনীয়ে উদ্ধাৰ কৰিলে। উদ্ধাৰ কৰা লোকসকলৰ মাজত আছে দুগৰাকী গৰ্ভৱতী মহিলাসহ কেইবাটাও শিশু। এয়া হৈছে কাকজান দ গাঁৱৰ দৃশ্য। দ গাঁৱত ইতিমধ্যে এনেধৰণে পৰিয়ালসমূহ উদ্ধাৰ কৰি অনা হৈছে। বহুকেইগৰাকী মহিলাক দেখিছোঁ আমি, মহিলা যথেষ্ট সংখ্যক মহিলাক দেখিছোঁ। তেওঁলোকে ঘৰৰ ভিতৰতে আবদ্ধ হৈ আছিল, ঘৰত যিহেতু কেওফালে পানী হৈ পৰিল আৰু ইতিমধ্যে নিশাৰ ভাগত এছ ডি আৰ এফে সুকলমে তেওঁলোকক ঘৰৰ পৰা আচলতে যি অস্থায়ী শিবিৰ, কিছু নিলগত শিবিৰ ইতিমধ্যে যোৰহাট জিলা প্ৰশাসনে তৈয়াৰ কৰিছে। যোৰহাট জিলা প্ৰশাসনে বানপীড়িত লোকসকলৰ বাবে এমঅবিচি মাদ্ৰাছাত অস্থায়ী শিবিৰ পাতি প্ৰায় দহটা পৰিয়ালক স্থানান্তৰ কৰিছে। নিশা দ্ৰুতগতিত বৃদ্ধি পোৱা কাকজান নৈৰ জলস্তৰ পোৱাৰ ভাগত সামান্য হ্ৰাস হয়। ইপিনে গহপুৰৰ সত্ৰং আৰু বালিজান নৈৰ বাঢ়নী পানীয়ে বুঢ়াই ঘোলাগুৰি চাহ বাগিচাৰ বহু অঞ্চল জলমগ্ন হৈ পৰিছে। অঞ্চলটোৰ বহু লোকৰ বাসগৃহ ৰাজ্যৰ ভিন্ন প্ৰান্তত বানে সংহাৰী ৰূপ ধৰাৰ বিপৰীতে ধেমাজিৰ চাৰি নম্বৰ ৱাৰ্ডত দেখা গৈছে কৃত্ৰিম বান। যোৱা কেইবাদিনো ধৰি কৃত্ৰিম বানত বুৰ গৈ থকাৰ পৰিপ্ৰেক্ষিতত কৃত্ৰিম বানৰ স্থায়ী সমাধানৰ দাবীত ধেমাজি পৌৰসভাৰ বিৰুদ্ধে স্থানীয় লোকসকলে প্ৰতিবাদ সাব্যস্ত কৰে। পৌৰসভাৰ সুপৰিকল্পিত আঁচনিৰ অভাৱত প্ৰতি বছৰে জলা কলা খাইছে নগৰবাসীয়ে। যোৱা কেইবাদিনো ধৰি ৱাৰ্ডৰ অধিকাংশ অঞ্চলে কৃত্ৰিম বানত বুৰ গৈছে। প্ৰতিবাদী জনতাই সাংসদ প্ৰদান বৰুৱা, বিধায়ক তথা মন্ত্ৰী ৰণোজ পেগু, বিভাগীয় মন্ত্ৰী অশোক সিংঘালৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰাৰ লগতে 15 দিনৰ ভিতৰত নগৰবাসীৰ দাবী সমাধান নকৰিলে পুনৰ তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰাৰো হুংকাৰ দিছে। তেওঁলোকে আমাৰ আশ্বাস দি থৈ যায় যে আপোনালোকৰ এই 4 নং ৱাৰ্ডৰ সমস্যাটো আমি খুব সোনকালে আমি দূৰ কৰিম, ড্ৰেইনৰ ব্যৱস্থা কৰিম। কিন্তু আমি দেখিছোঁ ধেমাজি নগৰৰ বিভিন্ন অঞ্চলৰ পৰা অহা আৱৰ্জনাসমূহে পানী যেতিয়া ভৰি পৰে 4 নং ৱাৰ্ডত, কিন্তু তেওঁলোকে ইয়াত কোনো কাণসাৰ দিয়া নাই। আমি অতিষ্ঠ হৈ গৈছে, ৰাইজ অতিষ্ঠ হৈ গৈছে যে এই পানীৰ ফলত যেতিয়া আমি স্কুললৈ যাবলগীয়া হয়, ল'ৰা ছোৱালী যেতিয়া আমাৰ ব্যৱসায় বাণিজ্য অফিচ কাছাৰীলৈ আমাৰ যেতিয়া ওলাই আহিবলগীয়া হয়, কিন্তু পানীখিনি পানী দেখি আমাৰ কিন্তু হতভম্ব হৈ যায়। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।